मरा उखापुर खेलपथार दिवानैक आमोदनमूलक प्राइजमनी भलीबल प्रतियोगिता सम्पन्न उखापुर युव संघर उद्योग और मरानबासी राइजर सहयोग मरान उच्चतर माध्यमिक विद्यालय उखापुर स्थित खेलपथारत प्रथम बार्षिक बसंत कुमार गगोई सुवरणी आमोदनमूलक प्राइजमनी दिवानैक भलीबल प्रतियोगिताखनी अनुष्ठित है। उक्त दिवानैक भलीबल प्रतियोगिताखनीत सरभोग भलीबल दल बरपेटा অসম ৰাজ্যিক বিদ্যুৎ পৰিষদ গুৱাহাটী অসম পুলিচ দেৰগাঁও গোলাঘাট ভলীবল দল তিনিচুকীয়া ভলীবল দল আৰু নাহৰকটীয়া ভলীবল দলে যোগদান কৰে। প্ৰথম বিজয়ী দলক 30,000 টকা আৰু ৰাণাৰ্ছ আপ দলক 20,000 টকা প্ৰদান কৰে। আমি উখাপুৰ যুৱ সংঘৰ উদ্যোগত আৰু মৰাণবাসী ৰাইজৰ সহযোগত প্ৰথম বাৰৰ বাবে প্ৰাইজ মানি মূলক ভলীবল প্ৰতিযোগিতা অনুষ্ঠিত কৰিছোঁ। আজি এই খেলখনত ছটা দলে ইতিমধ্যে অংশগ্রহণ কৰিছে, ছটা দলক আমি আমন্ত্ৰণ কৰি আনিছোঁ। এই খেলখনে আমাৰ যি প্ৰতিযোগিতা অনুষ্ঠিত কৰিছোঁ তাৰ লাষ্টত আমাৰ প্ৰাইজ বিতৰণ হ'ব। আমি প্ৰাইজ হিচাপে প্ৰথম পুৰস্কাৰ আমি 30,000 আৰু ছেকেণ্ড দলক মানে আমি 20,000 টকাৰ পুৰস্কৃত কৰিম। তো এইখিনি এনে কোন কোন দল কোক আহিছে? আমাৰ বৰপেটা হৰভোগৰ পৰা আহিছে, তাৰপিছত অসম পুলিচ, নাহৰকটীয়া, গোলাঘাট, অসম ৰেলৱে গুৱাহাটী, এই ছটি দলেই আমাৰ।